মোৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকক আকৌ এবাৰ মই মোৰ ইউটিউব চেনেল ANSS একাডেমীৰ আন্তৰিকভাৱে স্বাগতম জনাইছোঁ। আজি মই মোৰ এইখন ভিডিঅ'ৰ যোগেদি সেবা স্পকেন ইংলিছ এপত যিটো পৰীক্ষা চলি আছে 1 ডিচেম্বৰ তাৰিখৰ পৰা, সেই পৰীক্ষাৰ ওপৰত যিবোৰ মানে আপডেট আছে, আপডেট মই তোমালোকক জনাবলৈ যত্ন কৰিম। আৰু তোমালোকে কি কি ভুলৰ কাৰণে তোমালোকৰ ৰেজাল্টটো নাহিব, তোমালোকৰ ৰেজাল্ট নাহিলে তোমালোকৰ মেট্ৰিক পৰীক্ষা দিয়াৰ পিছতো তোমাৰ ফেইল কৰাৰ সম্ভাৱনা আছে। গতিকে আজিৰ ভিডিঅ'টো তোমালোকৰ কাৰণে খুবেই ইণ্টাৰেষ্টিং হৈ আছে। গতিকে পলম নকৰাকৈ তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা, কাষতে থকা বেল আইকনটো প্ৰেছ কৰা। মই মূল ভিডিঅ'টো এতিয়া আৰম্ভ কৰিম। তোমালোকৰ যিটো টেষ্ট হৈ আছে, তোমালোকে হয়তো ইতিমধ্যে গম পাইছা, যিবিলাকে দিছা তেওঁলোকে হয়তো জনা তোমালোকৰ টেষ্টৰ নাম আছিলে ক্লাছ 10 চেণ্ট্ৰেল এছেছমেণ্ট 2023। আৰু ইয়াতে টোটেল কুৱেশ্যন আছে 20টা, আৰু কুৱেশ্যনৰ যিটো ডিফিকাল্টি লেভেল হাৰ্ড আছে মই মোৰ স্ক্ৰীণত দেখাম তোমালোকক। তোমালোকে হয়তো মোৰ স্ক্ৰীণত দেখিবলৈ পাইছা যে কুৱেশ্যনৰ যিটো ডিফিকাল্টি লেভেল এইটো ভেৰি হাৰ্ড। আৰু পৰীক্ষাটো তোমালোকৰ যোৱাকালি অৰ্থাৎ 1 ডিচেম্বৰৰ পৰা আৰম্ভ হৈছে, আৰু পৰীক্ষাটো 7 দিনলৈকে চলি থাকিব। আৰু পৰীক্ষাটো তোমালোকে 7 ডিচেম্বৰলৈকে দিব পাৰিবা। কিন্তু তোমালোকে এটা কথা মনত ৰাখিবা, এই পৰীক্ষাৰ যিটো টাইম 9,360 মিনিটৰ পৰীক্ষা, অৰ্থাৎ 6 দিন আৰু 12 ঘণ্টা, মানে 7 দিন তোমালোকে এই পৰীক্ষাটো দিব পাৰিবা। আৰু তোমালোকে সেই পৰীক্ষাৰ কুৱেশ্যনটো ক'ত পাবা সেইটো মই এইখন ভিডিঅ'ত দেখাবলৈ যত্ন কৰিম। তোমালোকে মোৰ স্ক্ৰীণত দেখিবলৈ পাইছা সেবা স্পকেন ইংলিছ এপত তোমালোকে খুলিবা। খোলাৰ পিছত তোমালোকে একদম তলত তোমালোকে টেষ্ট নাম্বাৰ এটা অপশ্যন পাবা, সেই টেষ্টত গৈ তোমালোকে ক্লিক কৰিবা। ক্লিক কৰাৰ পিছত তোমালোকে তাতে টেষ্ট নাম্বাৰ অপশ্যনত ক্লিক কৰাৰ পিছত তোমালোকে ক্লাছ 10 চেণ্ট্ৰেল এছেছমেণ্ট 2023 নামৰ এটা টেষ্ট পাই যাবা। তাতে ক্লিক কৰিলে তোমালোকে তাতে 20টা কুৱেশ্যন আহিব, প্ৰতিটো কুৱেশ্যনৰ এনচাৰ তোমালোকে কৰিব লাগিব। কৰাৰ পিছত তোমালোকে লাষ্টত ছাবমিট বুটামত ক্লিক কৰিব লাগিব। তো এতিয়া কথা হ'ল তোমালোকে কি কি ভুলৰ কাৰণে তোমালোকে ফেইল কৰিব পাৰা। এই টেষ্টত তোমালোকৰ টোটেল মাৰ্ক আছে 10 মাৰ্ক, গতিকে 20টা কুৱেশ্যন থাকিব, প্ৰতিটো কুৱেশ্যনৰ 0.5 মাৰ্ক হৈ থাকিব। আৰু তোমালোকে যদি প্ৰতিটো কুৱেশ্যনৰ এনচাৰ সঠিককৈ দিব পাৰা তেতিয়াহ'লে 10 ভিতৰত 10 পাবলৈ সক্ষম হ'বা। আৰু তোমালোকে যদি ধৰা তোমালোকে এটলিষ্ট 6টা কুৱেশ্যন ৰাইট হ'ব লাগিব, 3 মাৰ্ক এটলিষ্ট পাব লাগিব। 10ৰ ভিতৰত যদি তোমালোকে 3 মাৰ্ক নোপোৱা তেতিয়াহ'লে তোমালোকে সেবা স্পকেন ইংলিছ এপত অনলাইন পৰীক্ষাত তোমালোকে ফেইল। যদি গ্ৰেছ মাৰ্ক নিদিয়ে তোমালোকে কিন্তু ফেইল কৰাৰ সম্ভাৱনা যথেষ্টখিনি আছে। আৰু তোমালোকে এটা কথা মন কৰিবা, সেবা স্পকেন ইংলিছ এপৰ টেষ্টত গৈ তোমালোকে ক্লিক কৰাৰ পিছত যেতিয়া ক্লাছ 10 চেণ্ট্ৰেল এছেছমেণ্ট 2023 নামৰ টেষ্টটো পাবা, পোৱাৰ পিছত তোমালোকে তাত ক্লিক কৰি তোমালোকৰ হয়তো মোবাইলটো হেং মাৰিব পাৰে, মোবাইলটো হয়তো চাকাৰ নিচিনা ৰাউণ্ডিং হৈ ঘূৰিব পাৰে, এইবিলাক বিভিন্ন ধৰণৰ প্ৰব্লেমছ তোমালোকৰ আহিব পাৰে। কিন্তু তোমালোকে এবাৰ টেষ্টত সোমাই যোৱাৰ পিছত সেই টেষ্টৰ পৰা আকৌ তোমালোকে বেক হৈ ঘূৰি নাহিবা, বা তোমালোকে তাতে কুৱেশ্যন এনচাৰবিলাক নিদিয়াকৈ তাৰ পৰা উভতি নাহিবা, বেক নাহিবা। বেগ আহিলে তোমালোকে আৰু সেই টেষ্টটো তোমালোকৰ এপত আৰু নোপোৱা, গতিকে তোমালোকে আৰু দ্বিতীয়বাৰ সেই পৰীক্ষাটো দিব নোৱাৰিবা। এবাৰ সোমাই যোৱাৰ পিছত তোমালোকে সেই পৰীক্ষাটো যেনে তেনে হওক, তোমাৰ মোবাইল হেং মাৰক কি মাৰক, লাহে লাহে ঘূৰি থাকক, কিবা কৰক, তুমি তাতেই থাকিবা। আৰু যদি তোমাৰ কিবা প্ৰব্লেম হয় তুমি ইংৰাজী বিষয়ৰ ছাৰৰ লগত যোগাযোগ কৰিবা, কিন্তু নিজে নিজে একো কাম নকৰিবা, কাৰণ নিজে নিজে কাম কৰিলে তোমাৰ প্ৰব্লেম আহিব পাৰে। গতিকে তোমালোকক মই সেইকাৰণে কৈছোঁ যে সেবা স্পকেন ইংলিছ যিটো ক্লাছ 10 চেণ্ট্ৰেল এছেছমেণ্ট টেষ্টত সোমাই যোৱাৰ পিছত তাৰ পৰা কেতিয়াও উভতি নাহিবা, মই বাৰে বাৰে কথাটো কৈছোঁ, কাৰণ উভতি হোৱাৰ পিছত তুমি আৰু সেই টেষ্ট নাপাবা। আৰু তুমি ধৰা 2টা 3টা কুৱেশ্যন এনচাৰ কৰিছা, তাৰপিছত তোমাৰ মোবাইলটো প্ৰব্লেম দেখাই আছে, থাকক, তুমি তেনেকৈ থকা, কিন্তু তাৰ পৰা বেক নাহিবা। আজি ভিডিঅ'টো মোৰ এইখিনি আছিলে। মই কথাবিলাক অলপ স্পীডকৈ ক'লোঁ, কাৰণ ভিডিঅ'টো মোৰ অলপ চুটিকৈ তোমালোকৰ অলপ সময়ৰ ভিতৰত ইনফৰমেশ্যন দিব লগা আছিলে। তো তোমালোকৰ যদি মোৰ ভিডিঅ'টো ভাল লাগিছে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থবা, আৰু পাৰিলে তোমাৰ বন্ধু বান্ধৱীৰ মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিবা। থেংক ইউ।